চাওক, মোৰ নামটো হৈছে পংকজ কুমাৰ শৰ্মা, আমাৰ অৰ্গেনাইজেশ্যনটোৰ নাম হৈছে ইনষ্টিটিউট অফ হেণ্ডিক্ৰাফ্ট ডেভেলপমেণ্ট। আমি অসমীয়া গামোচা জি আই টেক আমিয়ে প্ৰথম এপ্লাই কৰিছিলোঁ, কিন্তু পৰৱৰ্তী পিছত আমি বিভিন্ন ক্ষেত্ৰত আমাৰ এপ্লিকেশ্যন আমি অসম চৰকাৰ হেণ্ডলুম টেক্সটাইলক আমি হেণ্ডঅভাৰ কৰিছিলোঁ বুজাবুজিৰ মাজেৰে, যিটো অসমীয়া গামোচাখনে জি আই টেক পালে আমি সুখী হ'ম। আৰু এই ক্ষেত্ৰত আমাক অসম কৃষি বিশ্ববিদ্যালয়ে সহায় কৰিছিলে। জি আই টেক হৈছে জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন বুলি কয়, ভৌগোলিক সূচাংক। কিবা এটা বস্তু ধৰি লওক আমাৰ নিজৰ জাতিৰ মানে যিকোনো ক্ষেত্ৰত সেই বস্তুটো যে নিজৰ, সেইটো হৈছে জি আই টেক পোৱা মানে সেই বস্তুটো নিজৰ হিচাপে স্বীকৃতি পায়। আজি অসমীয়া গামোচাখনে ইমিন দিনে আমাৰ অসমীয়াৰ সম্পত্তি হিচাপে ঘোষণা কৰা নাছিলে, কিন্তু ভাৰত চৰকাৰে ইণ্টেলেকচুৱেল ৰাইট অফ প্ৰপাৰ্টি ইণ্ডিয়াত জি আই অথৰিটিয়ে ঘোষণা কৰাৰ পাছতে জি আই টেক লাভ কৰিলে। আৰু সেই জি আই টেক লাভ কৰিবলৈ যাওঁতে এটা দীঘলীয়া প্ৰচেষ্টাৰ যোগেদি এখন লাভ কৰিছে, একেদিনাখনে হোৱা নহয়, প্ৰায় ছবছৰৰ মূৰত লাভ কৰিছে। ইয়াৰ পৰা অসমৰ কি লাভালাভ হ'ব বা আপোনাৰ এন জি অ'ৰ কি লাভালাভ হ'ব? প্ৰথম কথা হ'ল কি, এন জি অ'টো লাভালাভৰ কথা নাহে বাৰু, এন জি অ'ৰ লাভৰ কথা নাহে, নন প্ৰফিট মেকিং। কিন্তু গামোচাখনে যেতিয়া জি আই টেক পালে, আচলতে সেই গামোচাখন বেলেগৰ পৰা গামোচাখন আহিব নোৱাৰে। প্ৰথম কথা হ'ল, বেলেগৰ পৰা মানে কি, আমাৰ অসমৰ বাহিৰৰ পৰা যদি গামোচাখন কোনোবাই বনাওঁ বুলি ভাবে, তেতিয়া জি আই অথৰিটিৰ পৰা আমি বা আমাৰ যি এপ্লিকেণ্ট আছে, এতিয়াতো আমি এপ্লিকেণ্ট নহয়, হেণ্ডলুম টেক্সটাইল ডিপাৰ্টমেণ্ট, তেওঁলোকৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব। আৰু নিৰ্দিষ্ট মানে যিটো জোখমাক আছে, জিঅ'গ্ৰাফিকেলকৈ যিখন গামোচা আমি দিছিলোঁ সেইখনৰ ওপৰত ভিত্তি কৰি তেনেকৈ গামোচাখন বনাবলৈ পাৰ্মিশ্যন দিব পাৰে। আৰু সেইখন হাতশালত, মানে হাতশাল মানে উইভিং ছেক্টৰত বনাব পাৰে, কিবা লঘু থাকিব নেকি? আৰু সেই গামোচাখনত ইতিমধ্যে এটা লঘু দিয়া হৈছে, সেই লঘু তেওঁলোকে ব্যৱহাৰ কৰিব লাগিব। তাৰ কাৰণে ইউজাৰ গ্ৰুপ বনাব লাগিব, ইউজাৰ গ্ৰুপ বনাই পেলাই তেওঁলোকে এপ বনাব পাৰে। কিন্তু বাহিৰৰ যিবিলাক গামোচা এতিয়া বৰ্তমান আহি আছে বুলিয়ে কৈছোঁ, কাৰণ যোৱা বছৰ অকণমান ধৰিছিলে, কিন্তু এইবছৰতো কোনো ধৰা নাই। বহুত গামোচা বাহিৰৰ পৰা আহিছে, আজি অসমৰ বাহিৰৰ কিছুমান দেশে গামোচা বনাইছে, সেইটো কিন্তু সম্পূৰ্ণ ইলিগেল কথা। আৰু এতিয়া আপুনি যদি যায় মাৰ্কেটলৈ, যদি যায় দেখিব যে আপুনি 55 টকীয়া 60 টকীয়া গামোচাই ভৰি পৰিছে। এতিয়া কওকচোন আপোনালোকে, 55 টকীয়া 60 টকীয়া গামোচাখন আমাৰ শিপিনীয়ে বনোৱা গামোচা কেতিয়াও হ'ব নোৱাৰে, কাৰণ শিপিনীয়ে 3 ইঞ্চি ফুলৰ এখন গামোচা বনাবলৈ গ'লে কমেও এখন মাৰ্কেটৰ দাম হয় 150-200 টকাত বিক্ৰী হয়। গতিকে আপুনি গামোচাখন কিনিবলৈ যাওক, আপোনাক যদি কম দামী গামোচা লাগে বুলি কয়, বহু দোকানীয়ে 55 টকীয়া 60 টকীয়া গামোচা উলিয়াই দিয়া মই দেখিবলৈ পাইছোঁ। কিন্তু আপুনি এই কেমেৰা যদি হাতত লৈ যায়, তেওঁলোকে নাই বুলিয়ে কৈ দিব, কিন্তু মেজৰিটি তেনেকুৱা গামোচা মানুহে কিনি আছে। এতিয়া বিহু সমিতিখিনিয়ে বহুতে সেই গামোচা ব্যৱহাৰ কৰা দেখা যায়। চাওক, বিহু সমিতিয়ে যেতিয়া বিহু পাতিছে, তেওঁলোকে অসমীয়া জাতিৰ কাৰণে বিহু সমিতিসকলে পাতিছে, গতিকে প্ৰথম তেওঁলোকে চিন্তা কৰিব লাগে যে গামোচাখন শিপিনীৰ হাতেৰে বোৱা গামোচাখন ইউজ কৰিব লাগে বুলি। তেওঁলোক যেতিয়া সচেতন নাগৰিক হয়, সচেতন অসমীয়া জাতিৰ মানে জাতীয় কৰ্ণধাৰ ব্যক্তি হয়, তেখেতসকলে নিশ্চয় প্ৰথম চিন্তা কৰিব লাগে গামোচাখন আমাৰ আচল প্ৰকৃত অসমীয়া মানুহে বনোৱা হয়নে নহয়। কিন্তু মই বিশেষকৈ আপোনালোকক ক'বলৈ পাইছোঁ, বহু ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ কোনো কোনো বিহু কমিটি, এতিয়া সকলো বিহু কমিটিয়ে নাই কৰে তেনেকুৱা কাম, 55 টকীয়া 60 টকীয়া 70 টকীয়া গামোচা লৈ আহিছে। অৱশ্যে গামোচাখন ধৰিব নোৱাৰে, ফুলটো ডাঙৰ যথেষ্ট ফুল, কিন্তু গামোচাখন যদি ভালকৈ পৰ্যবেক্ষণ কৰে, তেতিয়া এখন পাৱাৰ ৰুমত গামোচা বনাই পেলাই ভালকৈ ধৰিব পৰা যায়। আৰু তেনেকুৱা গামোচা আনি পেলাই বিহু কমিটিত আদৰণি জনাওঁ আমি দেখিবলৈ পাইছোঁ, ধৰি লওক আমি ফটোত দেখিবলৈ পাইছোঁ, মিটিঙত দেখিবলৈ পাইছোঁ। চৰকাৰ কি আহ্বান জনাব? মই এই ক্ষেত্ৰত আত্মকৰ চৰকাৰে যিহেতু জি আই টেক পোৱাৰ ক্ষেত্ৰত যিটো গুৰুত্ব দিছিলে, যিহেতু আমি এপ্লিকেশ্যনখন হেণ্ডঅভাৰ কৰিছোঁ ডাইৰেক্টৰ অফ টেক্সটাইলৰ লগত বুজাবুজিৰ মাধ্যমে কৰিছিলোঁ, আছাম এগ্ৰিকালচাৰৰ সহযোগত কৰিছিলোঁ, এছটেক আছিলে, গতিকে এতিয়া পৰৱৰ্তী পদক্ষেপ হিচাপে অসম চৰকাৰে জি আই ইউজাৰ গ্ৰুপ বনাব লাগে, আৰু প্ৰতিজনী শিপিনীয়ে ইউজাৰ চাৰ্টিফিকেট পাব লাগে, আৰু সেই চাৰ্টিফিকেটৰ বিনিময়ত তেওঁলোকে গামোচা বনাব লাগে। আৰু বাহিৰৰ গামোচা যাতে এখনো অসমলৈ আহিব নোৱাৰে, সেইখিনি সম্পূৰ্ণৰূপে আইনগত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এই ক্ষেত্ৰত প্ৰতিখন জিলাৰ প্ৰতিজন উপায়ুক্ত মহোদয়ে অতি গুৰুত্বপূৰ্ণভাৱে ভূমিকা বহন কৰিলে অসমৰ গামোচা, বাহিৰৰ গামোচাটো অহাটো বন্ধ হৈ যাব বুলি মই ভাবিছোঁ। আপুনি ইউজাৰ গ্ৰুপ বনাইছেনে? নিশ্চয়, আপোনালোকে শুনি পেলাই ভাল পাব যে অসমীয়া গামোচা জি আই টেক পোৱাৰ পাছতে আমি নাবাৰ্ডৰ আণ্ডাৰত বিভিন্ন ঠাইত আমি প্ৰশিক্ষণ দিলোঁ শিপিনীসকলক, সেইসকলক প্ৰশিক্ষণ দি পেলাই উন্নত মানদণ্ডৰ আমি গামোচা প্ৰডাকশ্যন কৰিছোঁ, মানে উইভিং ছেক্টৰত আমাৰ প্ৰডাকশ্যন হৈছে। ইতিমধ্যে দিল্লীৰ আই আই টিত আমাৰ গামোচা বিক্ৰী হৈছে, যথেষ্ট দামত ভালকৈ গামোচা আহিছে, ফৰেইনাৰেও আমাৰ গামোচা লৈ গৈছে, আৰু ইতিমধ্যে তেওঁলোকক লৈ পেলাই আমি ইউজাৰ গ্ৰুপ বনাবলৈ আৰম্ভ কৰিছোঁ। আৰু শুনি পেলাই আপোনালোকে অতি ভাল পাব যে আমাক নাবাৰ্ডে এইবাৰ 250টা ইউজাৰ গ্ৰুপ বনোৱাৰ কাৰণে এটা স্কিম আমাক দিছে। 250টা মানুহক আমি ইউজাৰ গ্ৰুপ বনাম। আমাৰ ইলেকশ্যনৰ কোড অফ কণ্ডাক্ট চলি থকাৰ কাৰণে আমি কামটোত আমি আগবাঢ়িব পৰা নাই। ইলেকশ্যনৰ কোড অফ কণ্ডাক্ট শেষ হোৱাৰ পাছতে আমি 250গৰাকী মানুহক নাবাৰ্ডৰ আৰ্থিক সাহাৰ্যত আমি ইউজাৰ গ্ৰুপ বনাম, আৰু ৱৰ্কশ্বপ বনাবলৈ, ৱৰ্কশ্বপ পাতিবলৈ আমি ঠিক কৰি থৈছোঁ। আৰু সেই ৱৰ্কশ্বপৰ ভিত্তিত তেওঁলোকে উন্নত মানদণ্ডৰ গামোচা বনাব পাৰিব, জি আই যিটো জোখমাক আছে সেই ওপৰত। আৰু ইতিমধ্যে অসমীয়া গামোচাখন, আৰু আপোনালোকক এটা জনাই যে আজি যদি আপোনালোকে এজন কোনোবা এজন শিপিনীক আপোনালোকে যদি প্ৰশ্ন কৰি সোধে যে গামোচা কেইবিধ, তেওঁলোকে কিন্তু গামোচা কেইবিধ বুলি ক'ব নোৱাৰে, কিন্তু গামোচাখনৰ প্ৰতিয়ে তেওঁলোকৰ কনচেপ্ট শুদ্ধ নহয়।
এটা কথা কৈছোঁ, যিটো ঠিক তেনেকৈ আপোনালোকে যদি এটা গামোচাৰ নাম মই যদি কৈ যদি আংকটা গামোচা কি যদি কাৰোবাক সোধে তেওঁলোকে চিনি নাপায়, পানী গামোচাখন চিনি নাপায়, তিয়নি গামোচাখন চিনি নাপায়, মাত্ৰ পোলাম গামোচাখন আৰু দৰাৰ গামোচাখন বা বিহুৱানখনো চিনি পায় যে গামোচাখন যে আঠ প্ৰকাৰৰ আছে, ন প্ৰকাৰৰ গামোচা আছে সেই কথাটো তেওঁলোকে নাজানে। আৰু প্ৰতিখন গামোচাৰ এটা নিৰ্দিষ্ট যুগ আছে, কাৰণ সেই গামোচাবিলাক আমি বেলেগ বেলেগ কামত সেই সময়ত ব্যৱহাৰ কৰিছিলোঁ আজি প্ৰায় বহু বছৰ আগতে। আৰু গামোচাখনৰ অতীতটোও জানিব লাগে, আমি গামোচাখন কেনেকৈ আমাৰ অসমলৈ আহিলে বা কি ধৰণে প্ৰতিষ্ঠা লাভ কৰিলে সেই কথা কিন্তু সাধাৰণ মানুহে নাজানে। এই ক্ষেত্ৰত মই অসম চৰকাৰক অনুৰোধ জনাইছোঁ, গামোচাৰ ক্ষেত্ৰত বিশেষভাৱে ৱৰ্কশ্বপ, বিভিন্ন জেগাত শিপিনীসকলৰ মাজত ৱৰ্কশ্বপ পাতক, আমি সম্পূৰ্ণৰূপে অসম চৰকাৰক আমি সহায় কৰিম অসমীয়া গামোচাখন জনপ্ৰিয় কৰিবৰ কাৰণে। আৰু নহ'লে জীয়াই পালে বুলি আমি যদি সকলো হাত খাপতি পেলাই বহি থাকোঁ অসমীয়া গামোচাই বিশ্ব দৰবাৰত জিলিকি উঠিব বুলি মই কোৱাটো কেতিয়াও বিশ্বাস কৰিব নোৱাৰোঁ। যেতিয়া প্ৰতিগৰাকী শিপিনীয়ে গামোচা পৰি পেলাই নিজৰ পৰিয়াল চলাব পাৰিব, যেতিয়া অসমীয়া গামোচাখন প্ৰতিজন মানুহে ল'ব পাৰিব, দুই নম্বৰী গামোচা যেতিয়া অসমত সম্পূৰ্ণৰূপে বন্ধ হৈ যাব, তেতিয়াহে আমাৰ অসমীয়া গামোচাই জিআই টেগ লাভ কৰাৰ প্ৰকৃত লক্ষ্যত উপনীত হ'ব পাৰিব বুলি মই ভাবোঁ। চাওক, মোৰ নামটো হৈছে পংকজ কুমাৰ শৰ্মা, আমাৰ অৰ্গেনাইজেশ্যনটোৰ নাম হৈছে ইনষ্টিটিউট অফ হেণ্ডিক্ৰাফ্ট ডেভেলপমেণ্ট। আমি অসমীয়া গামোচাৰ জিআই টেগ আমিয়ে প্ৰথম এপ্লাই কৰিছিলোঁ, কিন্তু পৰৱৰ্তী পিছত আমি বিভিন্ন ক্ষেত্ৰত আমাৰ এপ্লিকেশ্যন আমি অসম চৰকাৰে হেণ্ডলুম টেক্সটাইলক আমি হেণ্ডঅভাৰ কৰিছিলোঁ বুজাবুজিৰ মাজেৰে, যিটো অসমীয়া গামোচাখনে জিআই টেগ পালে আমি সুখী হ'ম। আৰু এই ক্ষেত্ৰত আমাক অসম কৃষি বিশ্ববিদ্যালয়ে সহায় কৰিছিলে। জিআই টেগ হৈছে জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন বুলি কয়, ভৌগোলিক সূচাংক। কিবা এটা বস্তু ধৰি লওক আমাৰ নিজৰ জাতি মানে যিকোনো ক্ষেত্ৰত সেই বস্তুটো যে নিজৰ, সেইটো হৈছে জিআই টেগ পোৱা মানে সেই বস্তুটো নিজৰ হিচাপে স্বীকৃতি পায়। আজি অসমীয়া গামোচাখনে ইমিন দিনে আমাৰ অসমীয়াৰ সম্পত্তি হিচাপে ঘোষণা কৰা নাছিলে, কিন্তু ভাৰত চৰকাৰে ইণ্টেলেকচুৱেল ৰাইট অফ প্ৰপাৰ্টি ইণ্ডিয়াত জিআই অথৰিটিয়ে ঘোষণা কৰাৰ পাছতে জিআই টেগ লাভ কৰিলে। আৰু সেই জিআই টেগ লাভ কৰিবলৈ যাওঁতে এটা দীঘলীয়া প্ৰচেষ্টাৰ যোগেদি এখন লাভ কৰিছে। একেদিনাখন আমাৰ অসমৰ বাহিৰৰ পৰা যদি গামোচাখন কোনোবাই বনাওঁ বুলি ভাবে তেতিয়া জিআই অথৰিটিৰ পৰা আমি বা আমাৰ যি এপ্লিকেণ্ট আছে, এতিয়াতো আমি এপ্লিকেণ্ট নহয় হেণ্ডলুম টেক্সটাইল ডিপাৰ্টমেণ্ট, তেওঁলোকৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব। আৰু নিৰ্দিষ্ট মানে যিটো জোখমাক আছে জিঅ'গ্ৰাফিকেলকে যিখন গামোচা আমি দিছিলোঁ সেইখনৰ ওপৰত ভিত্তি কৰি তেনেকৈ গামোচাখন বনাবলৈ পাৰ্মিশ্যন দিব পাৰে। আৰু সেইখন হাতশালত মানে হাতশাল মানে উইভিং ছেক্টৰত বনাব পাৰে, কিবা লঘু থাকিব নেকি? আৰু সেই গামোচাখনত ইতিমধ্যে এটা লঘু দিয়া হৈছে, সেই লঘু তেওঁলোকে ব্যৱহাৰ কৰিব লাগিব। তাৰ কাৰণে ইউজাৰ গ্ৰুপ বনাব লাগিব, ইউজাৰ গ্ৰুপ বনাই পেলাই তেওঁলোকে চাওক আমাৰ যিটো সংগঠন ইনষ্টিটিউট হেণ্ডিক্ৰাফ্ট ডেভেলপমেণ্টে এবাৰ যি মিচিং তাঁত শিল্প জিআই টেগ পালে এই ক্ষেত্ৰত সম্পূৰ্ণ কৃতিত্বৰ অংশীদাৰ হৈছে নাবাৰ্ড। নাবাৰ্ড হৈছে নেশ্যনেল বেংক ফৰ ৰুৰেল ডেভেলপমেণ্ট, আৰু অফিচৰ চি জি এম জি এম ছাৰ আমাৰ পথেয় পথপ্ৰদৰ্শক বুলি ভাবিছোঁ। নাবাৰ্ডৰ উদ্যোগত আমি এপ্লিকেণ্ট কৰিছিলোঁ, তাৰ বিনিময়ত আমি আমাৰ অসমৰ মিচিং তাঁত শিল্প জিআই টেগ পালে। এইটো ক্ষেত্ৰত বহুত আমি সুখী হৈছোঁ, কাৰণ এতিয়া মিচিং শিল্পৰ ইমান সুন্দৰ সুন্দৰ কাপোৰ আছে, আপোনালোকে নিশ্চয় জানে, ৰিবি কাছেং আছে, তেনেকৈ ধৰি লওক আমাৰ যিটো গালু বুলি কয় জেকেট পিন্ধে, আজি মই ডিঙিত এখন লৈ আছোঁ ডুমেৰ বুলি কোৱা হয়, এই কাপোৰৰ যথেষ্ট উন্নত আৰু বহুত ধৰণৰ আন্তৰ্জাতিক মানে বিক্ৰী হোৱাৰ স্থল আছে। আৰু গতিকে এই কাপোৰখিনি যদি ভাল ধৰণে প্ৰস্তুত কৰা হয় অসমৰ প্ৰতিগৰাকী মিচিং মহিলাই বিশেষভাৱে স্বাৱলম্বী হ'ব পাৰিব তেওঁলোকৰ কাপোৰ বিক্ৰী কৰিয়ে। আৰু ভাল লাগে এইকাৰণে যে অসমৰ আটাইতকৈ বেছিকৈ কাপোৰ বৈ থকা জনগোষ্ঠীসমূহৰ ভিতৰত অন্যতম জনগোষ্ঠী হৈছে মিচিং জনগোষ্ঠী, আৰু তেওঁলোকৰ কাপোৰখিনি অতি ধুনীয়াকৈ বয়, আপোনালোকে নিশ্চয় দেখিছে। গতিকে সেই ক্ষেত্ৰত জিআই টেগ লাভ কৰা গুণে এই বস্ত্ৰশিল্পৰ এটা ভৱিষ্যত আহি পৰিছে। কিন্তু এই ক্ষেত্ৰতে জিআই টেগ লাভ কৰাৰ পাছত আমি বহি থাকিলে নহ'ব, আমি ইউজাৰ গ্ৰুপ বনাব লাগিব, প্ৰডাক্টটো আমি প্ৰমোশ্যন কৰিব লাগিব। এই ক্ষেত্ৰত অসম চৰকাৰৰ আমাক সহযোগিতা লাগিব, আমাক নাবাৰ্ডৰ সহযোগিতা লাগিব। মই চাওক মোৰ এটা অৰ্গেনাইজেশ্যন আছে ইনষ্টিটিউট অফ হেণ্ডিক্ৰাফ্ট ডেভেলপমেণ্ট, আমি গোলাঘাট জিলা যোৰহাট মাজুলী এনেকৈ চাৰিখন ডিষ্ট্ৰিক্টত আমি কাম কৰি আছোঁ। আৰু আজি প্ৰায় 22-23 বছৰ ধৰি আমি নাবাৰ্ডৰ লগত এই কামত জড়িত হৈ আছিলোঁ। যেতিয়া জিআই কথা ওলালে, কিছুমান প্ৰডাক্ট লাগে এনেকুৱা কথা ওলালে, তেতিয়া মই পোনপ্ৰথমভাৱে আমাৰ নাবাৰ্ডৰ ডিডিএম ছাৰ মন্টু দাস আছিলে, মন্টু দাস ছাৰক মই ক'লোঁ যে মিচিং টেক্সটাইলৰ ওপৰত এটা জিআই প্ৰডাক্ট মাৰিলে ভাল হ'ব, কাৰণ যিহেতু মিচিঙৰ কাপোৰ মই যথেষ্ট কাপোৰৰ লগত মই জড়িত, মিচিঙৰ জনগোষ্ঠীয় কাপোৰ মই প্ৰমোট কৰিছোঁ, ট্ৰেইনিং দিছোঁ। গতিকে তেতিয়া তেখেতেও সন্মত দিলে, আমাৰ নাম প্ৰেৰণ কৰিলে। আৰু তাৰ লগতে আমি এজন জিআই এক্সপাৰ্ট আমি সদায় তেখেতৰ নাম ল'ব লাগিব, ডক্টৰ ৰজনীকান্ত ছাৰৰ নাম ল'ব লাগিব। ৰজনীকান্ত ছাৰে গাইডেঞ্চ দিলে আৰু নাবাৰ্ডে ফেচিলিটেশ্যন কৰিলে, তাৰ কাৰণে আজি মিচিং তাঁত শিল্পই জিআই টেগ লাভ কৰিছে বুলি মই ভাবিছোঁ। আমাৰ অৰ্গেনাইজেশ্যনটোৰ নাম হৈছে ইনষ্টিটিউট অফ হেণ্ডিক্ৰাফ্ট ডেভেলপমেণ্ট, অসমীয়াত কয় হস্তশিল্প উন্নয়ন প্ৰতিষ্ঠান।